Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি কেঁচুৱাৰ ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে ধুনীয়াকৈ স্ক্ৰীনত দেখি আছে কেমস্পাছ, আৰু এই কেমস্পাছ একেবাৰে জন্মৰ পৰা কেঁচুৱাক খুৱাব পাৰিব। কি অসুবিধা হ'লে খুৱাব পাৰিব, তাৰ ড'জ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই সদায় ভাল কোম্পানীৰ আৰু সৎ আৰু ৰিয়েল কথাখিনি লৈ আহোঁ। সেয়ে আপোনালোকে যদি মোৰ চেনেল ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে ঔষধৰ বিষয়ে আৰু স্বাস্থ্য সম্পৰ্কে মোৰ চেনেলৰ পৰা জানিব পাৰিব আৰু বুজিব পাৰিব। আৰু যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব। আপোনালোকৰ লাইকে মোক উৎসাহিত কৰে আৰু আপোনাৰ কোনো ক্ষতি নহয়, মোৰ বেনিফিট হয়। আৰু আপোনাৰ বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। বন্ধু বান্ধৱীসকল, কেমস্পাছ ড্ৰপ বহুত ভাল কোম্পানী, কেমব্ৰন কোম্পানী বনাইছে, বহুত পুৰণি কোম্পানী। এটা বটলত 15 ml থাকে, আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখি আছে। আৰু 15 ml ঔষধৰ দাম 55 টকা। আৰু কেমস্পাছ ড্ৰপত 3টা কম্পজিশ্যন দিয়া হৈছে, আপোনালোকক মই দেখুৱাই আছোঁ। চাইমেটিকন দিয়া হৈছে 40 mg 1 ml কণ্টেন্সত, তাৰপিছত ডিল ৱেল দিয়া হৈছে, তাৰপিছত ফেনেল ৱেল দিয়া হৈছে। এই কম্পজিশ্যন 3টাৰ মাজত ডিল ৱেল আৰু ফেনেল ৱেল এটা উদ্ভিদৰ পৰা তেল উলিওৱা হয়, আৰু এই উদ্ভিদ আমি সকলোৱে ঘৰতে চব্জিত ব্যৱহাৰ কৰোঁ মছলা হিচাপে। এই চব্জিটো সোৱাদ বাঢ়িবৰ কাৰণে, টেষ্টি হোৱাৰ কাৰণে আপোনালোকক মই স্ক্ৰীনত ধুনীয়াকৈ উদ্ভিদ দেখুৱাই আছোঁ। আপোনালোকে নিশ্চয় উদ্ভিদ চিনি পাইছে আৰু সকলোৱে এই উদ্ভিদ ব্যৱহাৰ কৰিছে। সেয়ে এই ঔষধটোৱে কেঁচুৱাটোৰ বিশেষ ক্ষতি নকৰে, বিশেষ কোনো ছাইড ইফেক্ট নাই। তাৰপিছত চাইমেটিকন, এই চাইমেটিকনে কি কৰে, গেছ কমাই দিয়ে, গেছৰ কাৰণে দিয়া হয় এই চাইমেটিকন। এতিয়া কেমস্পাছ এটা কেঁচুৱাৰ কি অসুবিধা হ'লে খুৱাব পাৰিব। একেবাৰে 0 বয়সৰ পৰা, অৰ্থাৎ জন্মৰ পৰা একেবাৰে 6 মাহ, 8 মাহ, 10 মাহ, 1 বছৰলৈকে এই কেমস্পাছ খুৱাব পাৰিব। যদি এটা কেঁচুৱা মাকৰ গাখীৰ খোৱাৰ পিছত পেটটো ফুলি যায় আৰু পেটত বিষ কৰে, অৰ্থাৎ কান্দি থাকে, আৰু পেটত হাত দিলে কেতিয়াবা দেখা যায় পেটটো ডাঠ হৈ গৈছে, পেট ফুলা এনেকৈ ফাটি যাব এনেকুৱা লাগিছে, তেনেকুৱা কণ্ডিশ্যনত এই কেমস্পাছ দৰৱ কেঁচুৱাটো খুৱাব পাৰিব। ইয়াত লিখিছে ধুনীয়াকৈ ৰিলিফছ ইনফেণ্ট কলিক, অৰ্থাৎ পেটৰ বিষ, গ্ৰিপিং পেইনছ অৰ্থাৎ মিঠা যিটো বিষ কৰিব, আৰু ফ্লাটুলেন্স অৰ্থাৎ পেট ফুলা আৰু পেট ডাঙৰ এনেকুৱা লাগে। এই ঔষধটোৱে ডাইজেষ্ট কৰিব, হজম কৰাৰ ক্ষমতা বঢ়াব আৰু গেছ নাইকিয়া কৰিব, গেছ ওলাই দিব, আৰু যি পেটত বিষ কৰি আছে সেই বিষটো কমিব। নিশ্চয় বন্ধু বান্ধৱীসকল, আপোনালোকে কেমস্পাছৰ বিষয়ে বুজি পাইছে। বন্ধু বান্ধৱীসকল, এই কেমস্পাছ ড্ৰপ কেঁচুৱাক কেনেকৈ খুৱাব, তাৰ ড'জ কেনেকুৱা, আপোনালোকক মই স্ক্ৰীনত ধুনীয়াকৈ দেখুৱাইছোঁ। বিল' 6 মান্থ অৰ্থাৎ 6 মাহৰ তলত, জন্মৰ পৰা 6 মাহলৈকে 5ৰ পৰা 10 ফুটা কৰি দিনত 4 বাৰ ব্ৰেষ্ট ফিডিঙৰ 15 মিনিট বা 10 মিনিট আগত খুৱাব লাগিব। ইয়াত স্পষ্টকৈ লিখা আছে। তাৰপিছত ইনফেণ্ট 6 মাহৰ ওপৰত অৰ্থাৎ 12 মাহলৈকে 10ৰ পৰা 20 ফুটালৈকে ডেইলি 3 বাৰ বা 4 বাৰ 15 মিনিট ফিডিঙৰ আগত, বা 6 মাহৰ পিছত কোনোবা শিশু খাদ্য দিয়া হয়, সেই শিশু খাদ্যৰ খোৱাৰ 15 মিনিট আগত। তাৰপিছত চিলড্ৰেন লিখিছে 1 ইয়াৰ অৰ্থাৎ 1 বছৰৰ ওপৰত 20ৰ পৰা 25 ফুটাকৈ ডেইলি 3 বাৰ বা 4 বাৰ খোৱাৰ 15 মিনিট আগত। নিশ্চয় বুজি পাইছে। আৰু এই ঔষধটো খোৱাৰ পিছত বিশেষ কোনো ছাইড ইফেক্ট দেখা নাযায়, বিশেষ কোনো ক্ষতি নহয়। কিন্তু যিকোনো ঔষধ খোৱাৰ পিছত কেতিয়াবা এলাৰ্জি বা স্কিন ৰাছ হ'ব পাৰে। যদি এনেকুৱা হয় তেনেহ'লে কেমস্পাছ ড্ৰপ খোৱা বন্ধ কৰি দিব, বা বেলেগ কোনো অসুবিধা পাই আছে তেনেহ'লে কেমস্পাছ ড্ৰপ খোৱা বন্ধ কৰি দিব। যিকোনো ঔষধ খোৱাৰ আগত এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। বন্ধু বান্ধৱীসকল, নিশ্চয় আপোনালোকে কেমস্পাছ ড্ৰপৰ বিষয়ে সকলো কথা গম পাইছে আৰু বুজি পাইছে। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগে আকৌ ৰিকুৱেষ্ট কৰিছোঁ মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব, আৰু যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব। সকলো ভালে থাকক, ধন্যবাদ।